আজি উচ্চতম ন্যায়ালয়ে কৈছে যে যদি কোনো ব্যক্তিয়ে ঘৃণাসূচক মন্তব্য ক'ৰবাত বিয়পাইছে তেতিয়াহ'লে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কাৰণ ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ, ভাৰতবৰ্ষৰ সংবিধানে প্ৰতিটো ধৰ্মক সমান অধিকাৰ প্ৰদান কৰিছে। গতিকে ভাৰতবৰ্ষৰ সংবিধানক শ্ৰদ্ধা জ্ঞাপন কৰি প্ৰতিটো ব্যক্তিয়ে ভাতৃত্ববোধ জীয়াই ৰাখিব লাগিব, কিন্তু ঘৃণাসূচক মন্তব্য বিয়পোৱাসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। এই মুহূৰ্তত এতিয়া ডাঙৰ প্ৰশ্নটো হৈছে প্ৰবীণ ভাই টুকাৰ একবাৰো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'বনে, কাৰণ তেওঁ এটা বিশেষ ধৰ্মৰ লোকক কেন্দ্ৰ কৰি এক ভয়ংকৰ মন্তব্য কৰিছিল। কি আছিল সেই মন্তব্য আমি লৈ আহিছোঁ সবিস্তাৰে। হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টুকাৰিয়াৰ বিৰুদ্ধে আৰক্ষীয়ে ৰুজু কৰিবনে চৌমতো গোচৰ, এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন, এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে। ঘৃণাসূচক মন্তব্যক লৈ উচ্চতম ন্যায়ালয়ে দিছে ডাঙৰ ৰায়, আৰু এই ডাঙৰ ৰায়ৰ পিছতে এতিয়া এই প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰবীণ ভাই টুকাৰিয়াৰ বিৰুদ্ধে ৰুজু কৰিবনে চৌমতো গোচৰ। কোনো লোকে ঘৃণাসূচক মন্তব্য কৰিব নোৱাৰিব অথবা বিয়পাব নোৱাৰিব বুলি মন্তব্য কৰিছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ৰ এই মন্তব্যই এতিয়া সমগ্ৰ দেশত খলকনিৰো সৃষ্টি কৰিছে। ঘৃণাসূচক মন্তব্যৰ বিৰুদ্ধে ৰাজ্যসমূহৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চললৈ দিছে বিশেষ নিৰ্দেশনা। কোনো লোকে যাতে ঘৃণাসূচক মন্তব্য অৰ্থাৎ হেড স্পীচ বিয়পাব নোৱাৰে তাৰ ব্যৱস্থা ল'ব লাগিব। কিন্তু মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ টুকাৰিয়াই কৰিছিল ডাঙৰ মন্তব্য। টুকাৰিয়া যেতিয়া অসমলৈ আহিছিল তেওঁ এই সন্দৰ্ভত মন্তব্য কৰিছিল। তেওঁ কৈছিল মুছলমানসকলৰ বাবে হিন্দুসকল তীব্ৰ আতংকত থাকিবলগীয়া হৈছে। পুনৰ কৈছোঁ, তেওঁৰ মন্তব্য আছিল এনেধৰণৰ, মুছলমানসকলৰ বাবে হিন্দুসকল তীব্ৰ আতংকত থাকিবলগীয়া হৈছে, কাৰণ হিন্দুসকলৰ জনসংখ্যা হ্ৰাস পাইছে, মুছলমানসকলৰ জনসংখ্যা বৃদ্ধি পাইছে। এয়া আছিল প্ৰবীণ ভাই টুকাৰিয়াৰ মন্তব্য। লগতে তেওঁ কৈছিল মুছলমান জনসংখ্যা বৃদ্ধিৰ বাবে ভাৰত বিশ্বৰ প্ৰথম জনসংখ্যা বহুল দেশলৈ উন্নীত হৈছে। ভাৰতত কিয় জনসংখ্যা বৃদ্ধি হৈছে তাৰ একমাত্ৰ কাৰণ হিচাপে তেওঁ এই কথা বৰ্ণনা কৰিছে। লগতে কৈছিল বৃদ্ধি হোৱা মুছলমানৰ জনসংখ্যাৰ বাবে সংকটত এতিয়া হিন্দুসকল, এনেধৰণৰ মন্তব্য কৰিছিল যি মন্তব্যক বহুজনে হেড স্পীচৰ ভিতৰত অন্তৰ্ভুক্ত কৰে বা ঘৃণাসূচক মন্তব্য বুলিয়েই কয়। দিল্লী আৰু অসমত জনসংখ্যা নিয়ন্ত্ৰণ আইন প্ৰস্তুত হ'ব লাগে বুলি তেওঁ এক প্ৰকাৰে মন্তব্য কৰিছিল। তেওঁ কৈছিল যে সকলো বাংলাদেশী মুছলমানকে অসমৰ পৰা বাহিৰ কৰি দিব লাগে। তেওঁৰ এক গুৰুত্বপূৰ্ণ মন্তব্য আছিল সকলো বাংলাদেশী মুছলমানকে অসমৰ পৰা বাহিৰ কৰি দিব লাগে। লগতে তেওঁ কৰিছিল যে যিসকলে যাব নিবিচাৰে তেওঁলোকক বাংলাদেশলৈ যোৱা নদীত উটুৱাই দিব লাগে। এনে মন্তব্যৰ পিছত এতিয়া এইগৰাকী নেতাৰ বিৰুদ্ধে ৰুজু কৰিবনে চৌম টৌক গোচৰ, এই সন্দৰ্ভত এতিয়া ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে। এয়া আছিল প্ৰবীণ ভাই টুকাৰিয়া। তেওঁ এক মন্তব্য কৰিছিল যি মন্তব্যক বহুজনে কৈছে যে এয়া এক প্ৰকাৰৰ ঘৃণাসূচক মন্তব্যৰ ভিতৰতেই অন্তৰ্ভুক্ত বুলি, কাৰণ আজি সুপ্ৰিম কোৰ্টে কৈছে যে ঘৃণাসূচক মন্তব্য দেশত কোনেও বিয়পাব নোৱাৰিব বা কোনেও কৰিব নোৱাৰিব, কাৰণ ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ, ভাৰতবৰ্ষৰ সংবিধানে, ভাৰতবৰ্ষৰ প্ৰস্তাৱনাই ভাৰতবৰ্ষ যে এখন ধৰ্মনিৰপেক্ষ দেশ এই কথা জনাত বুজাত সকলোকে সহায় কৰিছে। সমগ্ৰ ভাৰতবাসীয়ে ভাৰতবৰ্ষৰ সংবিধানক সন্মান কৰাটো উচিত, কাৰণ আমাৰ সংবিধানখনেই আমাৰ একমাত্ৰ গ্ৰন্থ যিখনে আমাক প্ৰকৃত এজন নাগৰিক হোৱাত সহায় কৰিছে। গতিকে এই সংবিধানখনক মানি চলিব লাগিব। গতিকে যদি কোনোবাই হেড স্পীচ বা ঘৃণাসূচক মন্তব্য কৰিছে তেওঁৰ বিৰুদ্ধে ব্যৱস্থাও ল'ব লাগিব। যিটো সময়ত উচ্চতম ন্যায়ালয়ে এই মন্তব্য কৰিছে সেই সময়তে এটা প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰবীণ ভাই টুকাৰিয়াৰ বিৰুদ্ধে বাৰু ৰুজু কৰা হ'বনে চৌমতো গোচৰ, কাৰণ তেওঁ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিস্ফোৰক মন্তব্য কৰিছে। শেহতীয়াভাৱে হিন্দুত্ববাদী নেতাগৰাকীয়ে এক মন্তব্য কৰিছিল যি মন্তব্যক বহুজনে হেড স্পীচৰ ভিতৰত অন্তৰ্ভুক্ত হয় বুলি মন্তব্য কৰিছে।